নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে জ্ঞানৰ ভঁৰাল ইউটিউব চেনেলটোলৈ। এইটো ভিডিঅ'ত আজি আমি আলোচনা কৰিম যিটো ইণ্টেলিজেঞ্চ ব্যুৰ' ৰিকুৱাৰমেণ্ট ওলাইছে সেইটোৰ ওপৰত। টোটেল পোষ্ট হৈছে 258টা। সবিশেষ মই ভিডিঅ'টোত কৈ দিছোঁ, আপোনালোকে চাই লওক ধুনীয়াকৈ। এয়া অকণমান স্ক্ৰল ডাউন কৰিলে আপোনালোকে দেখিবলৈ পাব ইণ্টেলিজেঞ্চ ব্যুৰৰ ফালৰ পৰা নটিফিকেশ্যন ওলাইছে, যিটো ৰিকুৱাৰমেণ্ট ওলাইছে 258টা এছিষ্টেণ্ট চেণ্ট্ৰেল ইণ্টেলিজেঞ্চ অফিচাৰ অৰ্থাৎ ACIO। ঠিক আছে, আৰু নেম অফ দ্য পোষ্ট হৈছে এছিষ্টেণ্ট চেণ্ট্ৰেল ইণ্টেলিজেঞ্চ অফিচাৰ গ্ৰেড 2 টেক ACIO-II টেক, অৰ্থাৎ আপোনালোকৰ যিটো ACIO পোষ্ট আছে টোটেল পোষ্ট হৈছে 258টা পোষ্ট। আৰু কেটেগৰী ৱাইজ ভেকেঞ্চি হৈছে আনৰিজাৰ্ভৰ কাৰণে 114টা, EWSৰ কাৰণে 21টা, OBCৰ কাৰণে 68, SCৰ কাৰণে 37টা আৰু STৰ কাৰণে 18টা। আৰু নেম অফ দ্য অৰ্গেনাইজেশ্যন হৈছে ইণ্টেলিজেঞ্চ ব্যুৰ' মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। আৰু ক্লাছিফিকেশ্যন অফ ছাৰ্ভিচেছ হৈছে আপোনালোকে ইয়াতে জেনেৰেল চেণ্ট্ৰেল ছাৰ্ভিচ গ্ৰুপ C, Non-Gazetted, Non-Ministerial। নেক্সট হৈছে এইটোত পে স্কেল আপোনালোকৰ যিটো চেলেৰি হ'ব এইটোত 44,900ৰ পৰা 1,42,400 টকালৈকে আপোনালোকৰ দিয়া হ'ব। আৰু লগতে আপোনালোকৰ যিটো এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে সেইটো হৈছে আপোনালোকৰ ইণ্ডিয়ান নেশ্যনেল হ'ব লাগিব, কেণ্ডিডেট মাষ্ট বি এন ইণ্ডিয়ান নেশ্যনেল। আৰু লগতে ইয়াতে কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট ডিগ্ৰী ইন ইঞ্জিনিয়াৰিং ইন ইলেক্ট্ৰনিক্স অৰ ইলেক্ট্ৰিক্স এণ্ড টেলিকমিউনিকেশ্যন, নতুবা এইখিনি দিয়া আছে কম্পিউটাৰ চায়েন্স এটচেট্ৰা দিয়া আছে, আপোনালোকে ভালদৰে চাই ল'ব পাৰিব। নতুবা মাষ্টাৰ ডিগ্ৰী ইন চায়েন্স উইথ ইলেক্ট্ৰনিক্স অৰ কম্পিউটাৰ চায়েন্সৰ হ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াতে গোটেই ডিটেইলছ দিয়া আছে এডুকেশ্যন কোৱালিফিকেশ্যন। কিবা ডাউট থাকিলে কমেণ্ট বক্সত জনাব, মই এইবোৰ পঢ়ি দিলে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যায়, গতিকে দিয়া নাই। আৰু ইয়াতে এজ লিমিট দিয়া আছে আপোনাৰ 18 বছৰৰ পৰা 27 বছৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। কিন্তু যদি আপোনালোকে যিকোনো কিছুমান কেটেগৰী বিলং কৰে সেই স্পেচিফিক কেটেগৰীৰ কাৰণে ৰিলেক্সেশ্যন পাব, যেনে SC STৰ কাৰণে 5 years ৰিলেক্সেশ্যন পাব আৰু 3 years পাব OBC কেণ্ডিডেটে ৰিলেক্সেশ্যন। ঠিক আছে, তো এইখিনিয়ে আছিলে আপোনালোকৰ ভিডিঅ'টো। যদি এপ্লাই কৰিব বিচাৰে এইটো অনলাইন এপ্লাই হ'ব, মই গোটেইখিনি ডিটেইলছ আপোনালোক কৈ দিছোঁ চাওক। যদি আপোনালোকে অনলাইন এপ্লাই কৰে তেন্তে আপোনালোকে এটা ফি পে'মেণ্ট কৰিব লাগিব। আনৰিজাৰ্ভ OBC EWSৰ কাৰণে 200 টকা আৰু আদাৰ্ছ কেটেগৰীৰ কাৰণে 100 টকা আপোনালোকে পে'মেণ্ট কৰিব লাগিব। আৰু ইয়াতে অনলাইন এপ্লাই হ'ব, ইয়াতে আপোনালোকে যিটো লিংক থাকিব এপ্লাই লিংকত গৈ আপোনালোকে ফৰ্মখন ফিল আপ কৰি ৰেজিষ্ট্ৰেশ্যন কৰি আপোনালোকে গোটেই ডিটেইলছ আপোনালোকক দি পিনে আপোনালোকে এপ্লাই কৰিব পাৰিব। এইখিনি আছে ভিডিঅ'টো। আৰু লাষ্ট ডেট মই কৈ দিছোঁ চাওক, 25 অক্টোবৰৰ পৰা আৰম্ভ হৈছে আৰু লাষ্ট ডেট হৈছে 16 নৱেম্বৰ। 16 নৱেম্বৰৰ আগতে আপোনালোকে যদি এলিজিবল হয় নিশ্চয় এপ্লাই কৰিব, বহুত সুন্দৰ পোষ্ট হয়। তো এইখিনি আছিল ভিডিঅ'টো, ধন্যবাদ।